সকলোৰে হাতে হাতে একো একোটা পলহ। এনেকৈ বিলত নামিছে ছখন গাঁৱৰ ৰাইজ, হাতে হাতে ৰৌ বৰালি বাহু চিতল খৰিয়া আদি লৈ ফটোৰ বাবে পজ দিছে সকলোৱে। বিলৰ পাৰত এক হৰ্ষোল্লাস, আমি একেলগে প্ৰকাণ্ড প্ৰকাণ্ড মাছ ধৰি গাঁৱলৈ লৈ যোৱা হৈছে ঠেলাত। কুইণ্টলে কুইণ্টলে মাছ ধৰা হ'ল গোলাঘাট জিলাৰ খুমটাইৰ নভেটা বিলত, সমূহীয়া মৎস্য চিকাৰৰ এক অপূৰ্ব নিদৰ্শন। মৰম লাগি যায়, হিয়া ভাগি যায়, দেহা মোৰ বলিয়া, দেহা মোৰ বলিয়া। ছখন গাঁৱৰ ৰাইজে দেখুৱাইছে ভাতৃত্ববোধৰ এই নিদৰ্শন। পুৱাৰে পৰা একেলগে মাছ ধৰাৰ আনন্দত মতলীয়া হৈ পৰিল সকলো। বিলৰ পাৰৰ পৰা এনেকৈ ঠেলাত নিছে কুইণ্টলে কুইণ্টলে প্ৰকাণ্ড মাছ। মাছ ধৰাৰ মাজতে বিহু জুৰিছে সকলোৱে। নভেটা মীনক্ষেত্ৰৰ দ্বাৰা 1973 চনৰ পৰা দোলাকাষৰীয়া খেনচোৱা যোগীবাৰী, হাবিচোৱা অকাগাঁও আৰু নৰাগাঁৱৰ ৰাইজে চলাই আহিছে এই পৰম্পৰা। প্ৰতি দুবছৰৰ মূৰে মূৰে বিলখনত সমূহীয়াভাৱে মৎস্য স্বীকাৰ কৰা হয়। এতিয়া 5 কুইণ্টলমান হ'ব হৈছে আৰু। সকলো ধৰণৰ মাছে আছে, কুঁহি, বাহু, ৰৌ, খৰিয়া, বৰালিও এটা দুটা ওলাইছে, প্ৰতিটো প্ৰজাতিয়ে মাছ আছে। মাছ ধৰা চাবলৈ ওলাই আহিছে, এইটো আমাৰ অন্ততঃ 50 বছৰ আগৰ পৰা চলি আছে দেই। এইটো খুব ভাল লাগে, খুব ফূৰ্তি। ৰাইজে আনন্দ উল্লাসেৰে ৰৌ, বাহু, বৰালি, চিতল খৰিয়া আদি বিভিন্ন মাছ ধৰি লৈ গৈছে বিলৰ পৰা। ছখন গাঁৱৰ ৰাইজ একত্ৰিত হৈ এনেদৰে দুবছৰৰ মূৰে মূৰে সমূহীয়া মাছ ধৰাৰ এটা পৰম্পৰা চলি আছে, যি আমি বৰ আনন্দ উপভোগ হৈছে। গতিকে সমস্ত ৰাইজ আহি আজি মাছৰ অংশ ল'বৰ কাৰণে ইয়াত উপস্থিত হৈছেহি। মাছ ধৰাৰ এই নান্দনিক দৃশ্য চাবলৈ বিলৰ পাৰলৈ আহিল শতাধিক পুৰুষ মহিলা। সম্প্ৰীতি সামাজিক স্খলনৰ বিপৰীতে ছখন গাঁৱৰ ৰাইজে দেখুওৱা এই সম্প্ৰীতিৰ বতৰাই আনিছে এতিয়া এক আনন্দমুখৰ পৰিৱেশ। খুমটাৰ পৰা বেদাংগ তামুলী, DY365।